সৰুৰ পৰা কম কথা কোৱা স্বভাৱ আছিল মোৰ নিজেও কম কথা কৈছিলোঁ আৰু আনেও বেছি কথা ক'লে ভাল নাপাইছিলোঁ সেয়ে বেছি হৈহাল্লা হৈ থকা জেগাত নগৈছিলোঁ আৰু বন্ধু বান্ধৱো সেয়ে মোৰ স্কুল কলেজত কম আছিল অকলে থাকি বেছি ভাল পাইছিলোঁ নীৰলে বহি থাকোঁ আৰু কিবা ভাবি থাকোঁ কিন্তু যেতিয়া চাকৰি জীৱনৰ আৰম্ভণি হৈছিল তেতিয়াও আৰম্ভণিতে কিন্তু মই তেনেকুৱাই আছিলোঁ পিছলৈ পিছলৈ এনেকুৱা অনুভৱ হৈছিল যেন এনেকৈ চাকৰি জীৱনত এনেকৈ থাকিলে নহ'ব সেয়ে সকলো কলিগৰ পৰা ছিনিয়ৰ জুনিয়ৰ সকলো লগতে কথা পাতিব লগা হয় মাতিব লগা হয় ফৰ্মেলিটিছখিনি কৰা আৰম্ভ কৰিছিলোঁ আৰু লাহে লাহে বন্ধু বান্ধৱ অলপমান আগতকৈ বাঢ়িছিল আৰু তেনেকৈ কথা পতা ষ্টাৰ্ট কৰিছিলোঁ এতিয়া লাহে লাহে বিয়াৰ পিছত দেখিলোঁ একেবাৰে মাইকী মানুহৰ যিখিনি স্বভাৱ থাকিব লাগে কথা পতাৰ গোটেইখিনি আহি গ'ল আৰু এজনী মাইকী মানুহ হৈ পৰিলোঁ এই ক্ষেত্ৰত এতিয়া সকলোৰে লগত কথা বতৰা পাতোঁ লগ হ'লেই কথা ওলাই যেনেকুৱা ধৰণৰ কথা ওলায় লোকৰ হওক নিজৰ হওক কথা বতৰাটো স্তাত হৈ গ'লো আৰু সেই আগৰ স্বভাৱটো যে সেই স্বভাৱটো মোৰ নোহোৱা হৈ গ'ল আৰু এতিয়া কি হৈছে কোনোবাই যদি আহি নিজৰ দুখৰ কথা কয় তেতিয়া ময়ো মোৰখিনি কথা কওঁ বা যদি কোনোবাই দুখৰ কথা কৈ কান্দে তেতিয়া তাৰ চলিউচন দিবলৈ চেষ্টা কৰোঁ সমাধান দিবলৈ চেষ্টা কৰোঁ যেন মোৰ সেইটো দায়িত্বহে তেনেকুৱা ধৰণৰ আৰু নিজৰ কিছুমান দুখৰ কথা মানে নভবা নিচিন্তাকৈ শ্বেয়াৰ কৰি পেলাওঁ গতিকে এতিয়া আচলতে কোনটো ভাল আছিল আৰু আগৰ যিটো মোৰ স্বভাৱ আছিল সেইটোও নে এইটো কিন্তু মোৰ খুব হানি হৈছে বৰ্তমান কাৰণ মই নিজৰ কথাবিলাক সকলোৰে ওচৰত মই বেছি খোলা মোৰ পেটত কথা নাথাকে যিমান পাৰ্চনেল হওক মই মানে যিমানেই ব্যক্তিগত হওক মই মানে কথা মানুহক বিশ্বাস কৰি পেলাই কৈ পেলোৱা যায় আৰু তেনেকৈ যদি কোনোবাই মিছাকৈও হয়তো কিবা নিজে নাটক ৰচি পেলাই আহি পেলাই মোৰ ওচৰত তেনেকুৱা ধৰণৰ কিবা কয়হি মই কিন্তু সঁচা বুলি ভাবি লওঁ খুব আচলতে মোৰ মতে আগৰ স্বভাৱটোৱে মোৰ ভাল আছিল কাৰণ মোক থগি থৈ গুচি যায় তেনেকৈ মা বহুতো মানুহে মই সঁচা বন্ধু বুলি ভাবি পেলাই সকলোখিনি কওঁ দুদিন পিছত সি আঁতৰলৈ গৈ পেলাই মানে দূৰৰ পৰা ইনচাল্ট কৰে হাঁহে বা বদনাম কৰে তেনেকুৱা ধৰণৰ মোৰ লগত প্ৰায় হৈ আছে গতিকে মই ভাবোঁ বেছি কথা নপতাটোৱেই ভাল এতিয়া আগৰ স্বভাৱটো ঘূৰাই আনিব পাৰোঁনে নোৱাৰোঁ নাজানো কিন্তু মানুহক বিশ্বাস কৰা এই বস্তুটো বা নিজৰ কথা শ্বেয়াৰ কৰাটো যে খুব বেয়া আনৰ লগত এইটো কিন্তু ঠিক মানে গম পাইছোঁ সেয়ে আৰু এটা কথা শ্বেয়াৰ কৰিবলৈ বুলি মই ভিডিঅ'টো বনাইছিলোঁ সৰুতে কি হৈছিলে মই ঘৰ মই মুখত মানে বেছিকৈ হে ভগৱান ইছ ৰাম অ' মা এনেকৈ খুব মানে ৰিয়েকশ্যনবিলাকত কৰিছিলোঁ এতিয়া মোক সৰুজনী বাই কৈছিল কি এনেকৈ থাকোঁ অনবৰতে ইচ ৰাম হে ভগৱান এইবিলাক কিয় তেনেকৈ থাকোঁ তেতিয়া দেউতাই কৈছিলে কিয় কি হ'ব তাই ভগৱানৰ নামহে লৈছে তাইতো বেয়া কথা কোৱা নাই দিনটোত দহবাৰ ক'লে এশবাৰ ক'লে একো নহয় নহয় ভগৱানৰ নাম ল'লে তাইৰ কাৰণে ভাল বেয়া কথা কোৱা নাই তাই কওক এনেকৈ কৈছিলে সেই কথাটো মই কেতিয়াও নাপাহোঁ মনত আছে আৰু কৰ্মজীৱনৰ সময়ত মানে দেউতা বা মা সকলোবিলাক মাজে মাজে মোৰ ওচৰলৈ আহিছিলে মোৰ লগত থাকিছিলে তেনেকুৱা এটা দিনৰ কথা এদিন দেউতাই মই সেই সৰু বাজনীয়ে ওলাই আহোঁতে কোৱাৰ্টাৰৰ পৰা মানে মোৰ ষ্টাফে মোক নেমাতি মানে মোৰ বাক মাতিছে মাতি পেলাই কথা পাতি পেলাই আগবাঢ়িলোঁ আমি আগবঢ়াৰ পিছত দেউতাই মোক কৈছিল সেই সেইখিনি সময়তে কিয় চাকৰি ইয়াতে কোনে কৰ কোনজনীয়ে তই কৰ নে এই কৰে তেতিয়া হাঁহিছোঁ হাঁহাৰ পিছত দেউতাই কৈছে চাকৰি কৰ তই আৰু তোৰ ষ্টাফে মাতিছে তাই কিয় তই কথা চথা নাপাত নেকি তাৰপিছত দেউতাক মই কৈছোঁ তেতিয়া যে মই জানেই দেখোন মই বৰ বেছি কথা নাপাতোঁ মাতিব লাগিলেহে মাতোঁ এতিয়া দেউতাই কৈছিল ঘৰৰ পৰা ইমান দূৰত আছ এইটোৱেতো পৰিয়ালৰ নিচিনাটো গতিকে কথা কিয় নাপাত মাতিব লাগে মানুহৰ লগত হাঁহি মাতি কথা পাতি ভালকৈ থাকিব লাগে তেনেকৈ কৈছিল তাৰপিছত অৱশ্যে বহুত এইখিনি বহুত দিনৰ আগৰ কথা তাৰপিছত মই বহুত সলনি হ'লোঁ এতিয়া কথা বতৰা বেছিকেই পাতোঁ বেছিকৈ মানে অতি বেছি হৈ গৈছে সেইটো যে নিজৰ কিমান অপকাৰ হৈছে সেইটোও গম পাইছোঁ লাহে লাহে কিন্তু মই ভাবোঁ কম কথা কোৱাটোৱেই বেছি বেটাৰ হয় জনাবচোন বাৰু আপোনালোকে হয়নে নহয়